Good afternoon, student. Today we'll discuss about personal liberty and right to life. Personal liberty and the right to life. Because these 2 points are related with our concept of fundamental rights. So this subject is important for us, important for discussing about our rights, for discussing about our duties. So already in our previous video classes, we already discussed about different types of fundamental rights with its constitutional provisions and articles. So মৰমৰ ছাত্ৰ ছাত্ৰীগণ, আজি আমি আলোচনা কৰিম মানুহৰ জীৱনৰ অধিকাৰ আৰু ব্যক্তি স্বাধীনতা সম্পৰ্কে আলোচনা কৰিম। আমাৰ ইয়াৰ আগৰ ভিডিঅ' ক্লাছত আমি ইতিমধ্যে আলোচনা কৰিছোঁ মৌলিক অধিকাৰ, বিভিন্ন প্ৰকাৰৰ মৌলিক অধিকাৰৰ বিষয়ে, য'ত ভাৰতীয় সংবিধানৰ আৰ্টিকল অনুসৰি বা ভাৰতীয় সংবিধানৰ অনুসূচীৰ দ্বাৰা পৰিচিত মৌলিক অধিকাৰসমূহৰ ওপৰত আমাৰ এটা ব্যাখ্যা আগবঢ়োৱা হৈছে। কিন্তু ইয়াৰ পিছত যিহেতু জীৱনৰ অধিকাৰ আৰু ব্যক্তি স্বাধীনতাৰ অধিকাৰ আমাৰ মৌলিক অধিকাৰসমূহৰ লগত জড়িত হৈ থাকে, সেইকাৰণে আমাৰ বিষয়বস্তু হিচাপে আমি ইয়াৰ ওপৰত এটা আলোচনা কৰিবলৈ চেষ্টা কৰিম। So, right to life and personal liberty. Right to life and personal liberty, these two concepts that relates with our fundamental rights. Right to life means you have a right. You have a right to live in the society properly. You have a right to live in our society, in the society properly as other human beings have. So, আমাৰ কি থাকে সোসাইটিত আমি যেনে মই জীয়াই থকাৰ বা মই সমাজ এখনত মই যেনেকৈ চলাফুৰা কৰিব বিচাৰোঁ তেনেকৈ মই চলাফুৰা কৰিব পাৰোঁ, আৰু কিন্তু চৰ্ত অপেক্ষেহে মই তেনেকুৱা কৰিব পাৰিম। এতিয়া কেনেকুৱা হ'ব যে আমাৰ সোসাইটিত আমাৰ সমাজত আন 10জন মানুহে যেনেকৈ জীৱন নিৰ্বাহ কৰি আছে, ঠিক তেনেকৈ আমি আমাৰ জীৱন নিৰ্বাহ চলাই ৰাখিম, আৰু সেইটো কোৱা হয় ৰাইট টু লাইফ। আৰু ৰাইট টু লাইফত আৰু কেইটামান কথা সোমাই থাকে যে আমি কেতিয়াও নিজক বা আমাক কেতিয়াও আন কোনো এজন ব্যক্তিয়ে আমাক কি কৰিব নোৱাৰে, আমাৰ ৰাইট টু লাইফৰ পৰা আমাক আঁতৰাই আনিব নোৱাৰে, অৰ্থাৎ আমাৰ জীৱনৰ অধিকাৰৰ পৰা আঁতৰাই আনিব নোৱাৰে। That we may say right to life means anybody or any person cannot withdraw from your life, cannot withdraw from your livelihood, living standard in the society. So no one can violate your life, no one can violate your right to life. That means if any one person murdered you or murdered someone else in the society, then he will be punished. তাৰ মানে কি হয়, যদি এজন মানুহে আন এজন মানুহক হত্যা কৰি পেলায়, তেতিয়াহ'লে সেই মানুহজনৰ যিজন মানুহক হত্যা কৰি পেলোৱা হৈছে সেইজন মানুহৰ জীৱনৰ অধিকাৰটো নোহোৱা কৰি পেলাইছে আন এজন ব্যক্তিয়ে, গতিকে সেইজন মানুহক কি কৰিব, কোৰ্টে পানিছ কৰে। So here we can mention a example that a murder B, that means A violated B's right to life. So A will be punished by the court. So ইয়াতে কি হয়, A যদি B হত্যা কৰে তেতিয়াহ'লে A কি কৰিব, B জীৱনৰ অধিকাৰটো খৰ্ব কৰিব কোনে, A। গতিকে A কি কৰিব, ভাৰতীয় সংবিধানে বা ইণ্ডিয়ান কনষ্টিটিউশ্যন or the court of law that will be punish A for the murder. So এইটো কোৱা হয় right to life. And second one, personal liberty. Personal liberty means you have some liberty. You have some liberty in different fields, in different factors, in different sectors in the society. That suppose a police person, suppose administration arrested you for a crime, then you must be you can be appealed in the court against the arrest warrant.
সো ইয়াতে কি হয় যে পাৰ্সোনেল লিবাৰ্টি মানুহজনক কোনো এজন মানুহে তেওঁৰ ব্যক্তিগত স্বাৰ্থ পূৰণৰ কাৰণে আন এজন মানুহৰ স্বাধীনতা নোহোৱা কৰিব নোৱাৰে ইয়াত আমি কৈছো যে আমাৰ পুলিচ এজনে যদি আমাৰ পুলিচ এজনে এনেই আমাক এৰেষ্ট কৰিব নোৱাৰে গ্ৰেপ্তাৰ কৰিব নোৱাৰে এজন পুলিচ পাৰ্সনে এনেই বিনা কাৰণত আমাক এৰেষ্ট কৰিব নোৱাৰে সো উইথ প্ৰপাৰ ৰিজনছ এ পুলিচ পাৰ্সন ক্যান এৰেষ্ট us but without a proper reasons the police person or the administration cannot do that so ইয়াতে পাৰ্সো হেতু কোৱা হয় পাৰ্সোনেল লিবাৰ্টি হেতু কোৱা হয় মানুহজনৰ ব্যক্তি স্বাধীনতা আৰু মানুহজনৰ ব্যক্তি স্বাধীনতা কেতিয়া প্ৰকাশ পাব যেতিয়া সেই মানুহজনৰ ব্যক্তিত্ব বিকাশত আমি কোনো ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব নিদিও আৰু তাক কোৱা হয় পাৰ্সোনেল লিবাৰ্টি সো এইটো এটা সৰু পেৰাগ্ৰাফ হয় এইবিলাক ইমান এটা ইম্পৰ্টেন্ট নহয় এনে জাস্ট কনসেপ্টটো আমি জানি চলে ভাল হয় কেতিয়াবা যদি আমাক কোডে what do you mean by personal liberty so here we can say personal liberty means one kind of rights one kind of liberty that protect our personality that protects our personality in the society so for example a administration a policeman cannot arrest you without a reason a police person cannot arrest a person without a proper reasons that is called your personal liberty with proper reasons he can do that but without proper reasons he cannot do that so that is called our personal liberty second right to life so right to life means you have right to your to proper live in the society so that is called right to life so amar jibonar odhikar aru byakti স্বাধীনতা দুটা বিষয় এটাৰ পৰা আনটো ৰিলেটেড হৈ থাকে আৰু যেটো আমাৰ সমাজ জীৱনৰ বাবে এটা অপৰিহাৰ্য অংগ এই বিষয়ে আমি অকনমান থুলমূলকৈ আলোচনা কৰিছো কাৰণ ইয়াৰ ওপৰত আমাৰ অকনমান হলেও প্ৰয়োজন হয় কেতিয়াবা ইয়াৰ পৰা প্ৰশ্ন হ'ব পাৰে আৰু তেতিয়া যদি আমি খুব বেছি ইয়াতে 1 মাৰ্ক আৰু 2 মাৰ্কৰ কাৰণে হ'ব পাৰে গতিকে তাৰ কাৰণে আমি প্ৰিপেয়াৰ হৈ থকাটো ভাল এই কাৰণে আমি আলোচনা কৰিছো আমাৰ জীৱনৰ অধিকাৰ আৰু ব্যক্তি স্বাধীনতাৰ অধিকাৰ ইয়াৰ পিছত আমি আলোচনা কৰিম হিউম্যান ৰাইটস কমিশন হোৱাট ইজ হিউম্যান ৰাইটস কমিশন সো হিউম্যান ৰাইটস Commission. So Human Rights Commission means one type of organization, one type of institutions that examine our rights, that examine in our utilization of rights. So Human Rights Commission was established in 1908 in India for the first time 1908 Human Rights Commission was organized or established in India for protecting the rights of the people for protecting the rights of the Indian people so Human Rights Commission basically Human Rights Commission examines our duty examines our rights so when you disturbed in your utilization of your rights then Human Rights Commissions examine the situation so human rights মানৱ অধিকাৰ আয়োগে কি কৰে যে মানুহৰ অধিকাৰ হিউম্যান ৰাইটস মানুহৰ অধিকাৰৰ ওপৰত তেওঁলোকৰ পৰ্যবেক্ষণ কৰে যদিহে আমি আমাৰ অধিকাৰসমূহ পৰ্যবেক্ষণ কৰাত কিছুমান বাধাৰ সৃষ্টি হয় যদি আমাৰ মৌলিক অধিকাৰসমূহ যদি আমাৰ অধিকাৰসমূহ আমি পূৰ্ণগতি বা পূৰ্ণাংগ ৰূপত আমি যদি ব্যৱহাৰ কৰিব নোৱাৰো তেতিয়া হলে তাক কি কৰিব হিউম্যান ৰাইটস কমিশনে তাৰ এগেইনষ্টত ফাইল কৰিব পাৰে কেছ কৰিব পাৰে ফৰ এক্সাম্পল আমি এটা ইয়াতে উদাহৰণ দিব পাৰো তোমালোক সকলোৱে জানা যে ভাৰতৰ মুম্বাই যেটো আক্ৰমণ হৈছিল মুম্বাইত এই আক্ৰমণত কাশ্যপক আমাৰ গ্ৰেপ্তাৰ কৰিছিল মুম্বাই পুলিচে পিছত ইয়াৰ পৰৱৰ্তী পৰ্যায়ত কাশ্যপক যদিও আমাৰ ফাঁসি দিয়া হয় কিন্তু কাশ্যপক গ্ৰেপ্তাৰ কৰাৰ পৰা কাশ্যপক ফাঁসি দিয়া পৰ্যায়লৈকে এই গোটেই পৰ্যায়ক্ৰমে মানৱ অধিকাৰ আয়োগে ইয়াক কেতিয়াবা সমালোচনা কৰা আমি দেখিবলৈ পাওঁ কিয় সমালোচনা কৰে কাৰণ মানুহজনক মানৱতাৰ খাতিৰত এজন মানুহক কি কৰিব নোৱাৰে কেতিয়াও হাৰাস্তি কৰিব নোৱাৰে সো কিন্তু যদিও আমাৰ ল যদিও কাশ্যপে আমাৰ ইন্টাৰনেল নেশনাল সিকিউৰিটি যদিও আমাৰ ইন্ডিয়ান সিকিউৰিটি যদিও আমাৰ নেশনাল ইন্টিগ্ৰেশনত এইবিলাকত বাধাৰ সৃষ্টি কৰিছে বাট he most of the Indian constitutional law violated that's why he will be punished
কিন্তু হিউম্যান রাইটস কমিশনে কৈছে যে কাশ্যপক গ্ৰেপ্তাৰ কৰিছে সঁচা, কাশ্যপক কি কৰিছে জেলত থৈছে সঁচা, কিন্তু কাশ্যপৰ পৰা হাৰাশাস্তি হোৱাটো মানৱতাৰ এগেইনষ্টত। চ' এনেকুৱা ধৰণৰ কিছুমান কণ্ট্ৰভাৰ্চি কেতিয়াবা হয়। মানৱ অধিকাৰে সদায় এইবিলাক মানৱ অধিকাৰ আয়োগে এই সকলোবিলাক বিষয়ৰ ওপৰত আলোচনা কৰে। এইবিলাক আমাৰ বিষয়বস্তু নহয় যে মানৱ কোনে কাক কি কৰিছে, কিন্তু আমি এইটো জনা উচিত যে মানৱ অধিকাৰ আয়োগ এটা গুৰুত্বপূৰ্ণ আয়োগ, যি আমাৰ অধিকাৰ, যি আমাৰ ব্যক্তিগত স্বাধীনতা, এই সকলোবিলাকৰ ওপৰত পৰ্যবেক্ষণ কৰা আমি দেখিবলৈ পাওঁ। চ' হিউম্যান ৰাইটছ কমিশ্যনত কি থাকে? ওৱান retired chief justice from Supreme Court. Second, retired justice, not chief justice. Retired chief justice from Supreme Court. Third, retired chief justice from High Court. Fourth, retired not chief justice, only justice from High Court. These four persons are the member in Human Rights Commission. So these are members from Human Rights Commission. This person totally examine our rights, examine our utilization of rights, examine our exercise in the of rights in the society. So Human Rights Commission এইখিনি কাম কৰে। So Human Rights ইয়াতে important কথাটো হ'ল Human Rights Commission was established in 1908 and the members are Chief Justice, retired Chief Justice from Supreme Court, retired Justice from Supreme Court and retired Chief Justice from High Court. So these persons are the members of Human Rights Commission. So এইখিনি আমাৰ Human Rights Commissioner জানিবলগীয়া কথা। ইয়াতে বেলেগ হয়, ইয়াতে 1 মাৰ্কৰ অবজেক্টিভ কুৱেশ্যন কেতিয়াবা হ'ব পাৰে। সো এইখিনিৰ ওপৰত আমি থুলমূলকৈ আলোচনা কৰিলোঁ। ইয়াৰ পিছত next our topics is limitations of fundamental rights. মৌলিক অধিকাৰৰ কিছুমান সীমাবদ্ধতা আছে। মৌলিক অধিকাৰৰ কিছুমান সীমাবদ্ধতা প্ৰদান কৰিছে। এই মৌলিক অধিকাৰৰ সীমাবদ্ধতাসমূহ কি? এই মৌলিক অধিকাৰৰ সীমাবদ্ধতাৰ বিষয়ে এতিয়া আমি আলোচনা কৰিম। So limitations of fundamental rights. Limitations of fundamental rights. So limitations of fundamental rights, when we'll discuss about we already discussed about different types of fundamental rights. When we see our types of fundamental rights, then we can mention we can say that economic rights is not there. So one of the limitations of fundamental rights is lack of economic rights in our fundamental rights. So আমাৰ যেটো মৌলিক অধিকাৰ আছে, এই মৌলিক অধিকাৰত economic rights নাই। So in number 1, economic rights. So অৰ্থনৈতিক অধিকাৰৰ বিষয়ে ভাৰতীয় সংবিধানে যি মৌলিক অধিকাৰৰ তালিকাখন প্ৰস্তুত কৰিছে, তাত অৰ্থনৈতিক অধিকাৰৰ বিষয়ে উল্লেখ কৰা নাই। So এইটো এটা কি হ'ব পাৰে? মৌলিক অধিকাৰৰ fundamental rights. So lack of economic rights in our fundamental rights, lack of economic rights in our constitutional provisions of fundamental rights is one of the important limitation and one of the important limitations of fundamental rights in the first point. Second point, emergency. During the period of emergency, some fundamental rights cannot be used properly. So during the time of emergency or during the period of emergency, some fundamental rights cannot be used in the society in India. So right to move,
right to move, so এনেকুৱা ধৰণৰ your political rights, so এনেকুৱা কিছুমান rights আমি ইউজ কৰিব নোৱাৰো, কেতিয়া আমাৰ ফান্ডামেন্টাল ৰাইটস কিছুমান আমি ইউজ কৰিব নোৱাৰো ডিউৰিং দা পিৰিয়ড অফ ইমাৰ্জেন্সি। জৰুৰী অৱস্থাত আমাৰ যেটো চলা ফুৰা কৰা অধিকাৰ, আমাৰ যেটো আমি ধৰিলে এতিয়া আমাৰ ভাৰত আৰু চীনৰ মাজৰ এটা উত্তেজনাপূৰ্ণ পৰিস্থিতি, এটা হাই টেনচনেল এটা সিচুৱেশন এটা ক্ৰিয়েট হৈ আছে, এইখিনি সময়ত আমি চীনা ভ্ৰমণ কৰিবলৈ নাযাওঁ বা আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে পাৰমিশন নকৰে বা এলাউ নকৰে টু ভিজিট চাইনা ডিউৰিং দা হাই টেনচন সিচুৱেশন। সো এনেকুৱা টাইমত কি হয়, আমাৰ যেটো চলা ফুৰা কৰা অধিকাৰ, আমাৰ যেটো ৰাইট টু মুভ, এই অধিকাৰটো আমাৰ নাথাকে। সেইকাৰণে কোৱা হয় ডিউৰিং দা পিৰিয়ড অফ ইমাৰ্জেন্সি some rights, some fundamental rights cannot be used in the society by the Indian people. So জৰুৰী অৱস্থাৰ সময়ত ভাৰতীয় জনসাধাৰণে কিছুমান মৌলিক অধিকাৰ উপভোগ কৰাৰ পৰা বিৰত থাকিবলগীয়া হয়। So that is another important limitations of fundamental rights. এইটো হ'ল আমাৰ মৌলিক অধিকাৰৰ এটা সীমাবদ্ধ। In the third point, we may mention the right to equality is another important limitations of fundamental rights. So here in the third point, we can mention right to equality. Right to equality. According to right to equality, every person, every individual within Indian territory, or we may say all Indian people are equal before the constitution, before the constitutional law. So, but the government makes some policies. The government makes some policies against the in support of reservation. Or we may say, we can give some examples as a reservation policies is one of the important limitations that makes right to equality in a limited area. So right to equality is a well established or types of fundamental rights in our Indian constitution, but the government makes some policies for given special preferences to our some kind of peoples or special portion of the society. So that is called reservation. So reservation is one of the important hindrance of right to equality, because general caste, OBC, ST, these are some kind of reservation processes in India. So general caste and some other, all the people are equal. But why reservation process is important? Why reservation process is important in our constitution? So that is another limitations of fundamental rights. So আমাৰ যেটো সমতাৰ অধিকাৰ আছে, ৰাইট টু ইকুৱেলিটি, সমতাৰ অধিকাৰে কৈছে যে সকলো ভাৰতীয়ই সমানভাৱে গোটেই সমাজত সমতাৰ অধিকাৰ বা সমানভাৱে সকলো অধিকাৰ ভোগ কৰাৰ সুবিধা পাব। কিন্তু ভাৰত চৰকাৰে ভাৰতীয় সংবিধানৰ দ্বাৰা আমাৰ যিমানবিলাক ৰিজাৰ্ভেশ্যন, আমাৰ যেটো বিশেষ ব্যৱস্থাৰ এটা প্ৰতিফলন ঘটাইছে, বিশেষ মানুহৰ বাবে বিশেষ ব্যৱস্থাৰ যেটো এটা প্ৰচলন ঘটাইছে, ইয়ে কি কৰিছে, সমতাৰ অধিকাৰৰ লিমিটেশন, এটা সীমাবদ্ধতা আনি দিছে। সো এইটোক আমি কোৱা হয় some limitations of fundamental rights. So here এইটোক আমি ইয়াৰ ওপৰত ক'ব পাৰোঁ যে right to equality এইটো properly maintain কৰা হোৱা নাই ভাৰতীয় সংবিধানত। তাৰপিছত নেক্সট আৰু এটা পইণ্ট আমাৰ আছে যে some the reads of Indian Constitution. Already we have discussed in our 6th point, some constitutional remedies are there for protecting our fundamental rights. So there are 5 reads that protect our fundamental rights by the Supreme Court and the lower court. So the Supreme Court and the lower court make some provisions in support of this type of reads for protecting the rights of the people. So এই যেটো হোল প্ৰসেস আছে, আমাৰ যেটো কনস্টিটিউশনাল ৰিমেডিজ আছে, যিবিলাক আমাৰ লেখ ইতিমধ্যে আমি আলোচনা কৰিছো যে এইবিলাকে আমাৰ মৌলিক অধিকাৰ হ'ব ৰক্ষণাবেক্ষণ দিয়ে। এই মৌলিক অধিকাৰ ৰক্ষণাবেক্ষণৰ যেটো হোল প্ৰসেস, ইটস এ ভেৰি এক্সপেন্সিভ, এইটো এটা ব্যয়বহুল প্ৰসেস।
কাৰণ আমাৰ যেতিয়া হাই কোৰ্টত সুপ্ৰিম কোৰ্টত যেতিয়া আমি আবেদন জনাওঁ তেতিয়াহ'লে আমাৰ বহুত বৃহৎ সংখ্যক অৰ্থৰ আমাৰ কি হয় খৰচ হয় গতিকে এই যিটো আমাৰ ব্যয়বহুল প্ৰচেছ ইয়ে কি কৰিছে যে কনষ্টিটিউচনেল ৰিমেডিজ ফৰ প্ৰটেক্টিং আৱাৰ ফাণ্ডামেণ্টেল ৰাইটছ দিছ প্ৰচেছ ইজ ভেৰি এক্সপেঞ্চিভ বিকজ when we see the Supreme Court and the High Court make some provisions for protecting our fundamental rights and people gave their lots of spend their lot of money for protecting their fundamental rights through in the Supreme Court, in the High Court. So that is called protecting our fundamental rights or rights of the fundamental rights is very expensive, and this point is another limitations of fundamental rights. So ভাৰতীয় সংবিধানে যিমানবিলাক মৌলিক অধিকাৰ প্ৰতিকাৰৰ কাৰণে যিমানবিলাক ব্যৱস্থা উল্লেখ কৰিছে সেই সকলোবিলাক ব্যৱস্থাই কি কৰিছে যে এটা ব্যয়বহুল প্ৰচেছ যেতিয়া আমি মৌলিক অধিকাৰ খৰ্ব হোৱাৰ কাৰণে যেতিয়া আমি ইয়াৰ আবেদন জনাওঁ যেতিয়া আমি উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ৰ ওচৰত আমি আবেদন জনাওঁ তেতিয়াহ'লে এটা বৃহৎ পুঁজিৰ প্ৰয়োজন হয় সেইকাৰণে আমি ক'ব পাৰোঁ যে সংবিধানৰ যিমানবিলাক মৌলিক অধিকাৰ ৰক্ষণাবেক্ষণৰ যিমানবিলাক পদ্ধতি উল্লেখ কৰিছে সেই সকলোবিলাক পদ্ধতি এটা ব্যয়বহুল প্ৰক্ৰিয়া তাৰপিছত আৰু এটা আমি ক'ব পাৰোঁ যে some fundamental rights can be amended by the government. Some fundamental rights can be amended by the government. For example, right to property amended by the government of India. That's why we can say the fundamental rights can be amended. Already in the features, in the characteristics of fundamental rights, we mentioned that fundamental rights are not amended by the government, by the constitution. But here we can say fundamental rights can be amended by the government. So right to property already amended by the government. So this is one of the important limitations of fundamental rights. আমি আগতে কৈছিলোঁ যে মৌলিক অধিকাৰসমূহ কেতিয়া মৌলিক অধিকাৰ সংশোধন কৰিব নোৱাৰি বা মৌলিক অধিকাৰৰ সংশোধনৰ ক্ষেত্ৰত কিছু বাধ্যবাধকতা থকা যায় কিন্তু ইয়াত আমি ক'ব পাৰোঁ আমাৰ যিটো সম্পত্তিৰ অধিকাৰ আছে এই সম্পত্তিৰ অধিকাৰৰ ওপৰত চৰকাৰে সংশোধন প্ৰক্ৰিয়াৰ জৰিয়তে এই আমাৰ মৌলিক অধিকাৰটো কি কৰিছে বাতিল কৰিছে গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে মৌলিক অধিকাৰ বাতিল কৰিব পাৰি মৌলিক অধিকাৰ সংশোধন কৰিব পাৰি মৌলিক অধিকাৰ সংবিধানৰ অনুসূচীৰ পৰা আঁতৰাই ৰাখিব পাৰি সো এই গোটেই প্ৰক্ৰিয়াটো কোৱা হয় মৌলিক অধিকাৰৰ এটা সীমাবদ্ধতা এতিয়া ইয়াত আমি এটা কথা কওঁ অকণমান সময়ৰ বাবে আমি পাহৰি যাওঁ যে সংবিধান মৌলিক অধিকাৰ সংশোধন কৰিব পাৰি নে নোৱাৰি অকণমান সময়ৰ কাৰণে আমি পিছত আকৌ আলোচনা কৰিম যদি আমি সম্পত্তিৰ অধিকাৰৰ কথা কওঁ সম্পত্তিৰ অধিকাৰ মানে হৈছে এজন ব্যক্তিয়ে যিমান ইচ্ছা সিমানখিনি তেখেতৰ ইচ্ছা অনুসৰি তেখেতে সম্পত্তি কি কৰিব পাৰে ক্ৰয় বিক্ৰয় কৰিব পাৰে সম্পত্তিৰ গড় দিব পাৰে যদি সেইটো অধিকাৰ সকলোৰে থাকে তেতিয়াহ'লে মোৰ যিমানখিনি ইচ্ছা আছে মই সিমানখিনি সম্পত্তি বনাব পাৰোঁ অৰ্থাৎ মই কোটি কোটি টকাৰ সম্পত্তি মই গড় দিব পাৰোঁ তেতিয়াহ'লে আমি যিটো কৰ দিওঁ আমি যিটো টেক্স দিওঁ আমি যিটো টেক্স এটা আমি দি থাকোঁ ভাৰত চৰকাৰক বা ভাৰতীয় চৰকাৰক সেই টেক্সটো আমি নিদিলেও হ'ব কাৰণ মোৰ যদি 100 কোটি টকা যদি মোৰ সম্পত্তিৰ অধিকাৰে আছে তেতিয়াহ'লে মই চৰকাৰক কিয় দিওঁ চৰকাৰক দিয়াৰ কোনো প্ৰয়োজন নাই যদি চৰকাৰক মই নিদিওঁৱে তেতিয়াহ'লে আমাৰ ৰাস্তা পদূলি আমাৰ ফ্লাইঅভাৰ আমাৰ দলংখন এই সকলোবিলাক নোহোৱা হ'ব যোৱাকালি আমাৰ ভাৰতবৰ্ষত যোৱাকালি নহয় আমাৰ ৰাফেল যিটো ফ্ৰান্সৰ পৰা আহিছে এই সকলোখিনি কৰ পৰা আহিছে আমি যিখিনি টেক্স দিওঁ আমি কৰ দিওঁ চৰকাৰক তাৰ জৰিয়তে এইবিলাক ক্ৰয় কৰিছে সো গতিকে ৰাফেল ক্ৰয় কৰা যিটো মানে পলিচি এই পলিচিটো নহ'লে যদি সম্পত্তিৰ অধিকাৰ ৰাইট টু প্ৰপাৰ্টি উইল বি কণ্টিনিউড টু দ্য পিপল অফ ইণ্ডিয়া দেন অবভিয়াছলি উই কেন সে দিছ পলিচি অফ ৰাফেল বাইং অৰ buying in India or involving in our security forces, it is just will be a fictitious. So it is a kalponik hoi thakibo, otherwise er kono kaam nai. So
এইবিলাক হৈছে আমাৰ লিমিটেশনস অফ ফান্ডামেন্টাল ৰাইটস ইয়াৰ পিছত আৰু এটা আমি ক'ব পাৰো যে যেতিয়া অলৰেডি আমি কৈছোৱে যে ইকোনমিক ৰাইটস নাই আমি এবাৰ ইমান কৰো ইকোনমিক ৰাইটস ইজ অ্যানাদাৰ লিমিটেশনস অফ ফান্ডামেন্টাল ৰাইটস emergency power some fundamental rights will be abandoned some fundamental rights will be state tarpiso right to equality right here right to equality government makes some special preferences special provisions for special persons so it is against to right to equality so this is another limitations of fundamental rights then expensive is another important limitations of fundamental rights so secondly economic rights এই গোটেই বিলাক ইমার্জেন্সি পাওয়ার বা যিমান বিলাক আমাৰ রাইট টু প্রপার্টি যেটো এবলিশ কৰিলে রাইট টু প্রপার্টি যেটো এমেন্ডমেন্ট হল এই গোটেই কিটা হল some limitations of fundamental rights so these are limitations of fundamental rights though এতিয়া আমি ক'ব পাৰো though the fundamental rights has some limitations but we cannot ignore our fundamental rights we cannot ignore the value of fundamental rights as the Indian constitution mentioned so Indian constitution jiman bilak odhikar ase ebilakor jitu value hoy jitu mulya ei mulya tok ami ki koribo nwaro ketio yak ami ossikar koribo nwaro যদিও আমি মৌলিক অধিকাৰৰ বহুত কিটা নিয়ন্ত্ৰণ বহুত কিটা সীমাবদ্ধতা আমি দেখিবলৈ পাওঁ so ইয়াতে এইখিনি কথা আমাৰ সোমাই আছে now we'll discuss about how fundamental rights can be amended and why fundamental rights can be amended or we can say can fundamental rights be amended so এতিয়া আমি আলোচনা কৰিম মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পৰা যায় নেকি বা মৌলিক অধিকাৰসমূহ কেনেকৈ সংশোধন কৰিব পৰা যায় এই গোটেই ব্যৱস্থাটোৰ ওপৰত যদিহে আমি চাও তেতিয়াহলে till 1950 to 2020 গোটেই whole procedures whole amendment procedures of the fundamental rights make some controversies within the constitutional assembly so ইয়াতে কি হয় যে মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পৰা যায় নে নাযায় এই সম্পৰ্কে ইণ্ডিয়ান কনস্টিটিউচনত বা গোটেই গভৰ্ণমেণ্টৰ প্ৰচিডিউৰৰ ভিতৰত কিছুমান বিতৰ্ক আমি দেখিবলৈ পাওঁ আৰু এই গোটেই বিতৰ্কসমূহৰ উপৰিও সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট মেক সাম declared some judgment in support of fundamental rights in support of amendment of fundamental rights in 1967 during the Goloknath cases Goloknath and the Kesavananda Bharati cases the Supreme Court gave a judgment in support of amendment of fundamental rights the Supreme Court said that the fundamental rights can be amended though the government do not call the constitutional assembly so ইয়াতে সৰ্বোচ্চ ন্যায়ালয়ে 1967 চনৰ যেটো গোলকনাথ কেছ আছিলে যেটো গোলকনাথৰ গোচৰ আছিলে আৰু কেশৱানন্দ ভাৰতীৰ যেটো গোচৰ আছিলে তাক ভাৰতীয় উচ্চতম ন্যায়ালয়ে ৰায় দিছিলে যে মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পৰা যাব আৰু ইয়াত সংবিধান সভাৰ আহ্বান নকৰাকৈ বা সংবিধান সভাৰ কোনো বৈঠক নোহোৱাকৈ আমি কি কৰিব পাৰো মৌলিক অধিকাৰৰ সংশোধন কৰিব পাৰো গতিকে মৌলিক অধিকাৰ সংশোধন কৰিব পৰা যায় এই বুলি উচ্চতম ন্যায়ালয়ে ৰায় দিছিলে so we can say fundamental rights can be amended by the constitutional assembly or by the government through the procedures of cabinet meetings and in 1967 Goloknath cases and the Kesavananda Bharati cases the Supreme Court declared a judgment that fundamental rights can be amended but the meeting of the Constitutional Assembly did not need to call so
ইয়াতে কৈছে যে মৌলিক অধিকাৰ সংশোধন কৰিব পাৰি কিন্তু সংবিধান সভা আহ্বান নকৰাকৈ এইটো সংশোধন কৰিব পৰা যায় কিন্তু বহুত ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে right to property totally amended by the government of India, right to property. Secondly, during the time of emergency, some fundamental rights are suspended, some fundamental rights are prohibited. Taropori arota ase right to equality. Under right to equality, government make some policies for securing the rights of the special persons. Rights of the particular part of the India. So these are some regions that amended by the government for making some policies in support of protecting rights of the particular parts of India. So that's why we can call fundamental rights can be amended under some situations, under a suitable situations, fundamental rights can be amended. So মৌলিক অধিকাৰ সংশোধন কৰিব পাৰি কিছুমান পৰিস্থিতি সাপেক্ষে যদিহে সেই পৰিস্থিতিটো আমাৰ জনসাধাৰণৰ আমাৰ যিমানবিলাক ভাৰতীয় নাগৰিকৰ আছে তেওঁলোকৰ জাতীয় সুৰক্ষাৰ স্বাৰ্থত যদি মৌলিক অধিকাৰ সংশোধন কৰিবলগীয়া হয় তেতিয়াহ'লে আমি কি কৰিম মৌলিক অধিকাৰ সংশোধন কৰিম গতিকে এই গোটেই প্ৰক্ৰিয়াটোত আমি এটাই উত্তৰ দিব পাৰোঁ যে মৌলিক অধিকাৰ সংশোধন কৰিব পৰা যায় কিন্তু কিছু পৰিস্থিতি কিছু সময় উপযোগী হলেহে মৌলিক অধিকাৰ সংশোধন কৰিব পৰা যায় ইয়াৰ পিছত যে মৌলিক অধিকাৰ fundamental rights are amended already we have discussed we can see in 1967 Goloknath cases and the Keshavandi Bharati cases Supreme Court also declared that fundamental rights can be amended but how fundamental rights can be protected from our constitutional provisions so according to Indian Constitution, according to Constitution of India, some provisions are there, some prevention are there that protected our fundamental rights against violations of fundamental rights. So ইয়াতে কৈছে যে ভাৰতীয় সংবিধানে কৈছে যে ভাৰতীয় সংবিধানৰ অনুসূচী অনুসৰি ভাৰতীয় সংবিধানৰ কিছুমান নিয়মৰ জৰিয়তে আমি কি কৰিব পাৰো আমাৰ অধিকাৰসমূহ ৰক্ষণাবেক্ষণ দিব পাৰো There are 5 rights that mentioned by the Indian Constitution that protected our fundamental rights properly. So constitution সংবিধানে পাঁচটা লেখৰ কথা কৈছে rights মানে হৈছে লেখ পাঁচটা লেখৰ কথা কৈছে সেইকিটা হ'ল পৰমাদেশ বন্দী উপস্থাপন আধ্যাদেশ সো এনেকে কেইটামান ৰিচৰ পাঁচটা ৰিচৰ লেখৰ কথা কৈছে যিকিটা লেখে কি কৰিব আমাৰ অধিকাৰ আমাৰ মৌলিক অধিকাৰ কি কৰিব সুৰক্ষিত কৰিব সো মৌলিক অধিকাৰ সুৰক্ষিত কৰাৰ কথাখিনি ইয়াত কিয় সমালে এই কাৰণে সমালে কাৰণ অলৰেডি our topics is related with amendable or amend of the fundamental rights amendment of the fundamental rights So, যদিহে amendment হয় যদিহে সংশোধন হয় আৰু এই সংশোধন প্ৰক্ৰিয়া amendment procedures যদি আমাৰ violation of fundamental rights তেতিয়া আমি কি কৰিম by these 5 rights we can appeal against the violations in the Supreme Court আমি তেতিয়া কি কৰিম যে আমাৰ যি পাঁচটা লেখ আছে এই পাঁচটা লেখৰ জৰিয়তে আমি উচ্চতম ন্যায়ালয়ত আবেদন কৰিব পাৰিম গতিকে in short আমি ক'ব পাৰো যেতিয়া আমাৰ সংবিধান সংশোধন মৌলিক অধিকাৰ সংশোধন কৰিব আৰু এই সংশোধন প্ৰক্ৰিয়া যদি আমাৰ ব্যক্তিগত জীৱনত ব্যক্তিগত স্বাধীনতাত যদি বাধাৰ সৃষ্টি কৰে তেতিয়া হলে আমি সেই সংশোধন প্ৰক্ৰিয়াৰ বিপৰীতে আমি উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ত আমি কি কৰিব পাৰো আবেদন কৰিব পাৰো গতিকে এই গোটেই প্ৰক্ৰিয়াটো সংবিধান মৌলিক অধিকাৰ সংশোধন প্ৰক্ৰিয়াৰ লগত জড়িত আৰু গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত এইখিনি আমি আলোচনা কৰিব বা এইখিনি আমি ক'ব পাৰো আমি মৌলিক কৰ্তব্যসমূহৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে যেতিয়া আমি মৌলিক কৰ্তব্যসমূহৰ ওপৰত আলোচনা কৰিবলৈ যাম তাৰ আগতে আমি জানিব লাগিব
যে মৌলিক কৰ্তব্য কি বা হোৱাট ইজ ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক কৰ্তব্য বুলিলে আমি কি বুজি পাওঁ actually fundamental duties means you have some duties that protects the rights of others মানে আমাৰ কিছুমান ডিউটি হয় আমাৰ কিছুমান কৰ্তব্য হয় আৰু এই কৰ্তব্যবিলাকে কি কৰে আনৰ অধিকাৰবিলাকক সুৰক্ষিত প্ৰদান কৰে ফৰ এক্সাম্পল মই তোমালোকক আগৰ ক্লাছত কৈছিলোঁ যে মই যদি ৰাস্তাৰে যোৱাৰ অধিকাৰ আছে তেতিয়াহ'লে আনজন ব্যক্তিৰ হ'ব সেই ৰাস্তাটোৰ পৰা মোক মোক সেই ৰাস্তাটোৰে যাবলৈ দিয়াটো অৰ্থাৎ কোনোবা এটা ৰাস্তাত যদি আমি গৈ থাকোঁ তেতিয়াহ'লে আনজন ব্যক্তি সেই ৰাস্তাৰ পৰা ছাইড হৈ দিব কিয় দিব কাৰণ মোৰ যোৱাৰ অধিকাৰ আছে ঠিক তেনেকৈ মই যেতিয়া যাম কোনোবা এজন ব্যক্তি যদি আহি আছে তেতিয়াহ'লে তেখেতক মই ছাইড দিয়াটো মোৰ কি হ'ব কৰ্তব্য হ'ব অৰ্থাৎ যেতিয়াই এজন মানুহে নিজৰ অধিকাৰ প্ৰয়োগ কৰে তেতিয়া আন এজন মানুহে সেই সময়ত এটা কৰ্তব্য পালন কৰে অৰ্থাৎ তেওঁ কৰ্তব্য পালন কৰিব ইয়াত আমি ক'ব পাৰোঁ ফাণ্ডামেণ্টেল ডিউটিজ হিয়াৰ উই ডিছকাছ দেট fundamental duties means one's right and your duties when you utilize your duties then obviously we can say some others exercise his rights his fundamental rights that is called fundamental duties of the people so ইয়াত আমি ক'ব পাৰোঁ যে fundamental duties means those duties those words those provisions that protects rights of others so that is called duties so these duties are included by our 42nd amendment 42nd times amendment procedures of Indian Constitution that involve fundamental duties in the Constitution. On the other hand, in 1976, 18 December, officially declared fundamental duties are as a constitutional provisional duties in Indian Constitution. So, yate ami ko 42তম সংবিধান সংশোধনী প্ৰক্ৰিয়াৰ জৰিয়তে আমাৰ মৌলিক কৰ্তব্যসমূহ ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে ঠিক সেইদৰে মৌলিক কৰ্তব্যসমূহক 1976 চনৰ 18 ডিচেম্বৰত ভাৰতীয় সংবিধানত অন্তৰ্ভুক্তি কৰা হৈছিল আৰু article 51 clause A that mention about our fundamental duties so part 4 article 53 clause A that mention that some duties are there some duties will be there that the citizens properly exercise these duties for protecting others rights মানে আমি বেলেগৰ অধিকাৰ উপভোগ কৰাৰ আমাৰ নিজৰ যেটো কৰিবলগীয়া দায়িত্ব সেই দায়িত্বটোক আমাৰ কোৱা হয় কৰ্তব্য সো ভাৰতীয় সংবিধানৰ চতুৰ্থ অংশৰ জৰিয়তে আৰু 53 নং অনুচ্ছেদৰ ক অনুচ্ছেদৰ জৰিয়তে কি কৰা হৈছে মৌলিক অধিকাৰসমূহক অন্তৰ্ভুক্ত বা আইনী মৰ্যাদা প্ৰদান কৰা হৈছে এতিয়া আমি আলোচনা কৰিম different 10 types of fundamental duties অৰ্থাৎ আমি 10টা আমাৰ মৌলিক অধিকাৰ আলোচনা কৰিম in number 1 we can mention that we protect the ideals of freedom fighters as well as we should give respect to our national anthem national flag national symbols So, আমি কি কৰিব লাগে আমাৰ স্বাধীনতা লাভৰ কাৰণে যিবিলাক ফ্ৰীডম ফাইটাৰ আছিল হেয়তৰ যেটো আদৰ্শ বা তেওঁলোকৰ যেটো আদৰ্শ সেই আদৰ্শক আমি ফলো কৰিব লাগে মানে অনুকৰণ কৰিব লাগে আৰু আমাৰ যেটো নেশনাল ফ্লেগ আমাৰ ৰাষ্ট্ৰীয় পতাকা আমাৰ ৰাষ্ট্ৰীয় চিহ্ন আমাৰ যেটো জাতীয় সংগীত আমাৰ যেটো ৰাষ্ট্ৰীয় সংগীত এই সকলো বিলাকক কি কৰিব লাগে সন্মান প্ৰদান কৰিব লাগে This is our first fundamental
fundamental duties that you should respect, you should give respect to our national anthem, national anthem, national flag, national symbol, and also you should give or you must follow the ideals of the freedom fighters. So freedom fighters bilakor ideals bilak ami follow koribo lage. In the second part, we must protect our sovereignty, we must protect our sovereignty, we must protect our unity, we must protect our diverse in the unity. So unity in diversity. So we must protect our sovereignty when some other parts, when a situation creates against our sovereignty, then we must ready to protect our sovereignty. For example, if Pakistan attack India through the Jammu and Kashmir, then we must protect our Jammu and Kashmir, because it is the question arise against our sovereignty. So in the second point, second fundamental duties is that we must protect our sovereignty, we must protect our unity. In the third point, that we should give respect to all kinds of religion, we should give respect to all kinds of religion, all kinds of language that lives in different parts of India, Already we heard that from our lower classes, that unity in diversity means different language, different religion, different kinds of caste. So these are called diversity. But we are India, that is called unity in diversity. Mane bibhinnotar majot ekota. So in India, different people, different religion, different kinds of people, different kinds of language, different or diversity can be seen within the Indian territory. But we are one identity, that is called Indian. So we should give respect to all the religions, to all the language, to all the caste people. That is our fundamental duty. Ami bibhinnotar, bibhinno manu, bibhinno bhasha, bibhinno dharma, সকলোকে আমি কি সম্মান প্ৰদান কৰাটোকে কোৱা হয় আমাৰ মৌলিক কৰ্তব্য। সো সেই কাৰণে কোৱা হয় যে মৌলিক কৰ্তব্য যেতিয়া আমি সম্মান সহকাৰে যেতিয়া আমি প্ৰদৰ্শন কৰোঁ, যেতিয়া আমি মৌলিক কৰ্তব্য আমি অনুকৰণ কৰোঁ, তেতিয়া দেশ এখনৰ সাৰ্বভৌমত্ব, দেশ এখনৰ অখণ্ডতা সদায় অক্ষুণ্ণ থাকে। সো সেই কাৰণে মৌলিক কৰ্তব্য বিনা দ্বিধাই, বিনা সংকোচে আমি কি কৰিব লাগে, অনুকৰণ কৰিব লাগে। In the fourth, that protect your country and ready to fight when it's needed, when it will be needed. মানে আমি কি কৰিব লাগে, যেতিয়া দেশখনক আমি ৰক্ষা কৰিব লাগে, we should protect our India, we must protect our India, and we should ready when it call up for an emergency. So কি হয়, আমি আমাৰ দেশখনক ৰক্ষা কৰিব লাগে, আৰু দেশখনৰ যেতিয়াই বিপদে দেখা দিব, দেশখনত যেতিয়াই বিপদসংকুল পৰিস্থিতিৰ সৃষ্টি হ'ব, তেতিয়া আমি কি হ'ব, দেশৰ লগত থিয় দিব লাগে, অৰ্থাৎ আমি প্ৰস্তুত থাকিব লাগে। So we must ready when it call to an emergency. And secondly, we must protect India. We must protect India as an Indian. আমি ভাৰতীয় হিচাপে ইয়াক সুৰক্ষিত দিব লাগে। In the fifth, that our nature, our Indian nature, our river, our forest, our animals, our national animals, we must protect them, because we must protect. Why? Our rhinos are the identity of Assam. We should protect, we should give a respect, we must protect our rhinos. Why? These are identity, these are proud, these are glorious some things that involved in Assam. So Assam sanctuary. So
অসমত যি গড় আছে এই গড়টো সুৰক্ষা প্ৰদান কৰাটো আমাৰ কৰ্তব্য কিয় এই গড়টোৰ জৰিয়তে গোটেই ইণ্টাৰনেশ্যনেল অল ওভাৰ দ্য ৱৰ্ল্ড আমাৰ কি হৈ আছে এটা আইডেণ্টিটি এটা হৈ আছে আজি বিদেশত থকা মানুহজনে কয় যে এশিঙীয়া থকা এটা শিং থকা গড় ক'ত পোৱা যায় যে ভাৰতৰ অসমত পোৱা যায় এইটো কথা কয় তেতিয়া অসমৰ নামটো আহিব গতিকে আমি কি কৰিব লাগে যে আমাৰ যিমানবিলাক নেচাৰ আছে আমাৰ যিমান প্ৰকৃতি আছে আমাৰ নদ নদী সকলোবিলাকক আমি সুৰক্ষা প্ৰদান কৰিব লাগে সকলোৰে আমি ভাল যিটো সুস্থ এটা পৰিৱেশৰ সৃষ্টি হয় সেইটো কাম আমি কৰিব লাগে তাৰোপৰি আৰু এটা আছে যে যিমানবিলাক ৰিফৰ্মেটিভ একশ্যনছ আছে যিমানবিলাক ৰিফৰ্মেটিভ একশ্যন ব্লাইণ্ড বিলিভ যিমানবিলাক থাকে কুসংস্কাৰ এই সকলোবিলাক এভইড কৰা to avoid our blind belief to avoid some disturbances in our welfare of the society and believe in the development believe in the personality believe in the responsibility so আমাৰ যিমানবিলাক কুসংস্কাৰ থাকে আমাৰ যিমানবিলাক বেয়া দিক থাকে সমাজত যেনে ধৰিলোৱা কুসংস্কাৰ ধৰ্মৰ নামত জ্বলাই দিয়া আমাৰ যিমানবিলাক গিৰিয়েকৰ মৰা মৃত্যুৰ পিছত বিধৱা বিবাহ প্ৰচলন যিটো আগতে হৈ গৈছিলে সো এই গোটেইবিলাক চাইল্ড মেৰেজ বা তোমাৰ আমাৰ যিমানবিলাক এতিয়া ওমেন্স এডুকেশ্যন ওমেন ডিপ্ৰাইভেশ্যন ওমেন হাৰাসমেন্ট these are some types of hindrances these are some kinds of disturbance in the development of the society so we must avoid this type of disturbances from our society so আমি কি কৰিব লাগে as an Indian we must আমি কি কৰিব লাগিব সমাজৰ পৰা সেইবিলাক কুসংস্কাৰ সেইবিলাক বেয়া দিশ আমি আঁতৰাই পঠিয়াই আমাৰ মাজত এটা বৈজ্ঞানিক এটা সাইন্টিফিক এটা সলিউশনৰ জৰিয়তে সাইন্টিফিক এটা উপায়েৰে বা সাইন্টিফিক বৈজ্ঞানিক পদ্ধতিৰে আমি সমাজখনক নিকা আৰু স্বচ্ছ কৰি তুলিব লাগে that is another important fundamental duties of Indian people ঠিক তেনেকে আৰু কিটামান আছে ফৰ এক্সাম্পল ইয়াতে কৈছে যে পাব্লিক প্ৰপাৰ্টি যিমানবিলাক পাব্লিক প্ৰপাৰ্টি থাকে নৰ্মেলি আমি দেখা পাইছিলো যে সৰু লৰাবিলাকে কেতিয়াবা আমি দেখা পাও যে ৰাস্তাত যিমানবিলাক টিউবলাইট থাকে ৰাস্তাৰ পৰা এটা শিল এটা লৈ টিউবলাইটটো ভাঙি দিব এইটো এটা জাস্ট এটা গেম এটা ফূৰ্তি এটা আনন্দ কিন্তু এতিয়া কথা হ'ল সেই টিউবলাইটটো তাত ভাঙি যোৱাৰ ফলত প্ৰব্লেম সেই অকল সৰু লৰাকেইটাই নাপায় প্ৰব্লেম অকল তাত থকা মানুহটোৱে নাপায় প্ৰব্লেম অকল তাত থকা তাৰ ওচৰ বজাৰ মানুহে নাপায় প্ৰব্লেম সকলোৰে বাবে কিহৰ বাবে গোটেই ৰাস্তাটো ৰাতি আন্ধাৰ হৈ থাকিব তেতিয়ালে যিমান মানুহ আহিব প্ৰতিজন ব্যক্তিয়ে এটা নহয় এটা সমস্যাত ভুগিব গতিকে সেইটো এটা পাব্লিক প্ৰপাৰ্টি হয় এইটো আমি সেভ কৰিব লাগে আমি যেতিয়া ফুটপাথত গৈ থাকো তেতিয়ালে আমি থু পেলাও আমি কেতিয়াও পান খাই পিক পেলাও কিন্তু সেই ফুটপাথত যেতিয়া এজন আমাৰ ফৰেনাৰ আহিব যেতিয়া আমি যাও ৰাস্তাটো লেতেৰা দেখো তেতিয়ালে আমাৰ বহুত বেয়া লাগে অৰ্থাৎ that is our public property that is our property we must keep themselves neat and clean আমি এইবিলাকক কি কৰিব লাগে সদায় ক্লিন কৰি ৰাখিব লাগে সো ৰাজহুৱা সম্পত্তি যিমানবিলাক থাকে পাব্লিক প্ৰপাৰ্টি এই গোটেইবিলাকক আমি কি কৰিব লাগে ভালদৰে ৰাখিব লাগে we should protect our public property so we should protect our property so সেইবিলাক আমাৰ প্ৰপাৰ্টি হয় সেইবিলাক চৰকাৰৰ বা দেশৰ নহয় আমাৰ প্ৰপাৰ্টি আমাৰ মানে মোৰ গতিকে মই মোৰ সম্পদ বা মই মোৰ সম্পত্তিক যেনেকৈ ভালকৈ ৰাখো ঠিক তেনেকৈ সেই প্ৰপাৰ্টিক ৰাখিব লাগে so এইখিনি হৈছে বেসিক আইডিয়া from our fundamental rights so আজি আমি আলোচনা কৰিলো right to life personal liberty জীৱনৰ অধিকাৰ আৰু ব্যক্তি স্বাধীনতাৰ বিষয়ে হিউম্যান ৰাইটস কমিশন মানৱ অধিকাৰ আয়োগৰ ওপৰত আলোচনা কৰিলো তাৰ পিছত amendment of the fundamental rights মৌলিক অধিকাৰ সংশোধন কৰিব পাৰি নেকি তাৰ ওপৰত আলোচনা কৰিলো আৰু লাষ্টলি আমি আলোচনা কৰিছো about our fundamental duties so এই গোটেইখিনি হল আমাৰ মৌলিক অধিকাৰৰ পিছৰ বিষয়বস্তু ইয়াৰ পিছত আকৌ ডাইৰেক্টিভ প্ৰিন্সিপল নিৰ্দেশাত্মক নীতি আছে তাৰ সেই সম্পৰ্কে আমি আলোচনা Now we'll discuss about the meaning of directive principles in today's classes and the last part
last part from our today's video, we're discussing about the directive principles of state policy. So what is the meaning of directive principles, and how Indian Constitution gave provisions to the directive principles of state policy. Already Indian Constitution in part 4, Indian Constitution part 4 and article 36 to 51, article 36 to 51, these 16 rights, 16 articles, part 4 and article 36 to 51, 16 articles are relates with the directive principles of state policy. অর্থাৎ নিৰ্দেশাত্মক নীতিসমূহ ভাৰতীয় সংবিধানৰ চতুৰ্থ অধ্যায় বা চতুৰ্থ অংশ আৰু ৩৬ নং অনুচ্ছেদৰ পৰা ৫১ নং অনুচ্ছেদলৈ মুঠ ১৬টা অনুচ্ছেদৰ জৰিয়তে নিৰ্দেশাত্মক নীতিৰ বিষয়ে ব্যাখ্যা কৰিছে। এতিয়া সংবিধানে ব্যাখ্যা কৰিছে ধৰিলা নিৰ্দেশাত্মক নীতি, কিন্তু নিৰ্দেশাত্মক নীতি মানে কি, এই নিৰ্দেশাত্মক নীতিসমূহ কি বস্তু, এই সম্পৰ্কে এটা থুলমূল ব্যাখ্যা আগবঢ়াইছো। Suppose government, already we have discussed, government make policies. Our Prime Minister, our cabinet, our Prime Minister Narendra Modi and his colleagues and his colleague ministers are make policies in the support of, make policies for the people of India. Himanta Biswa Sharma makes some policies for protecting our health, for protecting our educations, for survival of, for the survival of educational policies. So government make policies. Already we have discussed government make policies, government enacted the policies. How government make policies? How government make policies, and what is the what type of subject are involved in the government making policies? What is the procedure that government make policies, on which type of subject base that government make policies for the welfare of the people? So গভর্নমেন্টে আমার বাবে আইন বনায়, আমি জানো, আমি বুঝি পাও যে সরকারে আমার বাবে আইন বনায়, সরকারে আমার বাবে বাজেট বনায়, সরকারে আমার বাবে নীতি নির্ধারণ করে। কিন্তু সরকারে কৰ পৰা নীতি পায়, সরকারে কৰ পৰা নীতি নির্ধারণৰ ক্ষমতাখিনি পায়, সরকারে নীতি নির্ধারণ কৰাৰ কাৰণে কৰ পৰা নিৰ্দেশ পায়, এই সকলোবিলাক কথা কত আছে, নিৰ্দেশাত্মক নীতিত আছে। For example, nirdeshatmak niti in directive principles, for example, we can mention that welfare or the development. So this point, welfare and development, included in the part 4 within the articles from 36 to 51 properly about welfare and development. So government make policies. Suppose government declared a policy that every person, every individual, every citizens of India should be provide 100 rupees for each. 100 rupees for each, মানে 100 টকাকৈ যদিহে মোদী চৰকাৰে, মোদীয়ে কয় যে 100 টকাকৈ ভাৰতৰ সকলো মানুহে, সকলো ব্যক্তিয়ে 100 টকাকৈ পাব, তেওঁ এই পাব বুলি যে ক'লে কিহৰ ভিত্তিত ক'লে, কিহৰ ভিত্তিত তেওঁ ক'ব পাৰিলে যে 100 টকাকৈ ভাৰতৰ প্ৰতিজন ব্যক্তিয়ে পাব, তেওঁ ক'ব ওয়েলফেয়াৰ এণ্ড ডেভেলপমেণ্ট, উন্নয়ন আৰু কল্যাণ, এই ধাৰণাৰ ওপৰত নিৰ্ভৰ কৰি তেওঁ ক'ব পাৰে যে 100 টকাকৈ এই নীতিটো আমি কি কৰিব পাৰোঁ, আমি নিৰ্ধাৰণ কৰিব পাৰোঁ, কাৰণ আমি জনসাধাৰণৰ উন্নয়নৰ কাৰণে, জনসাধাৰণৰ ওয়েলফেয়াৰৰ কাৰণে 100 rupees আমি দিব পাৰোঁ। গতিকে এই দুটা পলিসি আমাৰ কি হয়, গভৰ্নমেন্টৰ পলিসিত ফলো কৰা হয়। That's why these policies are called directive principles of state policy. It means government make policies and these policies directed to the government. When they make policies, these points should be involved in government policies.
মানে নিৰ্দেশাত্মক নীতিৰ সমূহৰ কথা ইয়াত কোৱা হৈছে যে চৰকাৰে যেতিয়া আইন বনাব তেতিয়া চৰকাৰক কিছুমান নিৰ্দেশনা প্ৰদান কৰা হয় যেনেকৈ কল্যাণকামী আৰু উন্নয়নৰ ধাৰণাটো চৰকাৰে যেতিয়া আইন এখন নিৰ্ধাৰণ কৰিব চৰকাৰে যেতিয়া আঁচনি এখন প্ৰস্তুত কৰিব যাতে সেই আঁচনিৰ এটা বিষয়বস্তু হিচাপে ৱেলফেয়াৰ কল্যাণৰ ধাৰণা আৰু উন্নয়নৰ ধাৰণাটো যাতে তাত সোমাই থাকে এতিয়া মই ইয়াতে তোমালোকক ভিডিও ক্লাস কৰি আছো মই ইয়াতে তোমালোকক পলিটিক্যাল সায়েন্স শিকাই আছো এতিয়া মোৰ মাইন্ডত কি আহিব মইতো পলিটিক্যাল সায়েন্সৰ অকল এনে বকি থাকিব পাৰিল হয় যে পলিটিক্যাল সায়েন্স কিবা হয় আন কিবা হয় কিন্তু মই কোৱা নাই কিয় কাৰণ মোৰ মাইন্ডত এটা খেলি আছে যে মই যিখিনি শিকাম এইখিনি তোমালোকে যাতে বুজি পোৱা সো তোমালোকে যে বুজি পোৱা এই কথাখিনি মোৰ মাইন্ডত আছে সেই বুজি পোৱা কথাটো হ'ল নিৰ্দেশাত্মক নীতি অৰ্থাৎ যেটো মই টাৰ্গেট যেটো মোৰ মাইন্ডত কথাটো লৈ আছো যে তোমালোকৰ বাবে মইটো ক্লাসটো কৰি আছো সেই কথাটো মোৰ খেলি আছে সো সেই কথাটো কে কোৱা হয় নিৰ্দেশাত্মক নীতি ইট ইজ কল্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ মানে এটা পলিচিৰ ওপৰত ডিপেন্ড কৰি কিছুমান পলিচি আমি বনাও আৰু সেইবিলাকক কোৱা হয় directive principles so these policies are made for the government that govern and these policies also helps the government in making policies and government makes policies through the directive principle of state policy these policies are important why these policies are important because these policies makes India as a welfare state India as a developed state so that's why these policies are important on the other hand we can see or we may see that constitutional provisions already declare these principles properly as legalized মানে এইবিলাকক ভাৰতীয় সংবিধানে বৈধ হিচাপে প্ৰকাশ কৰিছে গতিকে সেই কাৰণে এই নিৰ্দেশাত্মক নীতিসমূহ কি কৰিব পাৰো আমি আইনৰ বা নিৰ্দেশাত্মক নীতিসমূহ আমি এটা ভাৰতীয় সংবিধানৰ এটা অংশ হিচাপে ক'ব পাৰো গতিকে আমি ইয়াতে আমি ক'ব পাৰো যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰ ইম্পৰ্টেন্ট পাৰ্ট অফ দ্য গভৰ্নমেন্ট ইম্পৰ্টেন্ট পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এণ্ড এভৰি গভৰ্নমেন্ট মেক পলিচিজ এভৰি গভৰ্নমেন্ট মেক পলিচিজ থ্ৰু দিছ টাইপ অফ ডাইৰেক্টিভ প্ৰিন্সিপলছ গভৰ্নমেন্ট মেক পলিচিজ উইথ দ্য involvement of principles of directive principles so these are called directive principles of state policy so নিৰ্দেশাত্মক নীতি হল চৰকাৰে আইন নিৰ্ধাৰণ বা চৰকাৰে আঁচনি প্ৰস্তুত কৰোঁতে কিছুমান ফলো কৰিবলগীয়া বা কিছুমান তোমাৰ অনুকৰণ কৰিবলগীয়া নিৰ্দেশ যেটো ভাৰতীয় সংবিধানে জনসাধাৰণৰ কল্যাণৰ বাবে অলৰেডি ভাৰতীয় সংবিধানৰ অনুসূচীত ভাৰতীয় সংবিধানৰ অধ্যায়ক্ৰমে ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে সো আজি ইমানখিনিয়ে মই বুজালো আজি ইয়াত যদি তোমালোকৰ কিবা বুজিবলগীয়া বা ইয়াত যদি কিবা তোমালোকৰ সমস্যা থাকে তেতিয়ালে মোক সুধিবা নিশ্চয় মই বুজাই দিম আৰু লগতে মই অকণমান আগতে কৈছিলো আকৌ এবাৰ কৈ দিওঁ তোমালোকে ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধানৰ এই বুকখন ল'বা এইখন হ'ল নায়ক পাল দত্ত এণ্ড চক্ৰৱৰ্তী ভাৰতীয় সংবিধান এইখন এছামিছ মিডিয়ামৰ আৰু ইংলিছ মিডিয়ামৰ বাবে এইখন ল'বা ইণ্ডিয়ান কনষ্টিটিউশ্যন পল চক্ৰৱৰ্তী এণ্ড পল সো এই দুখন কিতাপ ল'বা তাৰোপৰি তোমালোকৰ বেছিভাগৰ এটা ডাউট চলি আছে যে স্যাৰ অসমীয়া মিডিয়ামত আছে ইংলিছ মিডিয়ামত নাই স্যাৰ ইংলিছ মিডিয়ামত আছে অসমীয়া মিডিয়ামত নাই so some of the students from Saitorti and the Assam Kesari make some questions that and already asked me that said about that some topics are included in the Assamese medium but not in the English medium and some topics are included in the English medium but not in the Assamese medium so ইয়াতে অসমীয়া মিডিয়ামত কিছুমান আছে ইংলিছ মিডিয়ামত নাই ইংলিছ মিডিয়ামত কিবা আছে অসমীয়া মিডিয়ামত নাই তোমালোকৰ বাবে এইটো কোনো চিন্তা কৰিবলগীয়া বা টেনচনৰ বিষয় নহয় এই গোটেইবিলাকে টপিক মই দুখন বুকে ফলো কৰিম ইংলিছ এণ্ড এছামিছ দুখন ফলো কৰিম আৰু সকলোবিলাকে মই দিম তোমালোকে যিয়ে এছামিছ মিডিয়াম হয় সিহঁতে এইখন ফলো কৰা আৰু যিয়ে ইংলিছ মিডিয়াম হয় ইণ্ডিয়ান কনষ্টিটিউশ্যন এইখন ফলো কৰা ঠিক আছে সো যদি কিবা ডাউট থাকে তেতিয়ালে সুধিবা নিশ্চয় মই আকৌ বুজাবলৈ চেষ্টা কৰিম ঠিক আছে থ্যাংক ইউ